সমুজ্জ্য কুমাৰ ভট্ছাৰ্যীয়ে তেখেতক আমি শ্ৰদ্ধা কৰোঁ যথেষ্ট তেখেতে কি কাৰণে অকল বাৰচহৰীয়া ভাওনাৰ কথাটো হঠাৎ কৈ দিব য'ত মেট্ৰিক পৰীক্ষা হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা চলি আছে সেই সময়ত হৈছে সেই ক্ষেত্ৰত তেখেত নিমাত সমুজ্ৱলাৰ নিচিনা এজন জ্যেষ্ঠ ব্যক্তিয়ে কি কাৰণে এই ক্ষেত্ৰত নিমাত সেইটো এটা ৰহস্যৰ বিষয় সমুজলতাৰ নিচিনা এজন ব্যক্তিক যদি কোনোবা এটা অভিযোগ আনে আৰু তেখেতে মানহানি গোচৰটো আজিলৈকে যদি কৰিছে তেতিয়া ৰাজহুৱা কৰক অন্যথাৎ যদি নাই কৰা তেতিয়াহ'লে আমি ভাবিবলৈ বাধ্য হ'ম নেকি যে আচলতে হিতেশ দেৱশৰ্মাই কোৱা কথাটো সঁচা যোৱাকালি মই যোৱাকালি দেখিছোঁ সংবাদ মাধ্যম যোগে এটা বস্তু দেখিছোঁ তেখেতে কৈছে যে বাৰ চহৰীয়া ভাওনাটো পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিব লাগে আমি কৈছোঁ যে বাৰ চহৰীয়া ভাওনাই কিয় অসমৰ যিমান জাতীয় কৃষ্টি সংস্কৃতি আছে যিসকল মহাপুৰুষ আছে সকলোৰে মানে পাঠ্য সকলোবোৰ বিষয়ে পাঠ্যক্ৰমত অন্তৰ্ভুক্ত হোৱাটো আমি বিচাৰোঁ কমকৈভাৱে ল'ৰা ছোৱালীয়ে জানিব লাগে আৰু তাতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে আমি প্ৰথম ভাৰতীয় নাগৰিক হোৱাৰ কাৰণে আমাৰ যে এখন ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী বুলি যে বস্তু আছে এন আৰ চি এন আৰ চিৰ বিষয়টো এন আৰ চিনো কি এন আৰ চি কিয় লাগে কিয় সাংবিধানিক ৰক্ষা কবচ বুলি কয় এই গোটেই কথাবিলাক ল'ৰা ছোৱালীয়ে জনাতো দৰকাৰ যদি তেওঁলোকে নিজৰ যদি জ্ঞানটোৱে নাথাকে ক'ৰ পৰা হ'ব গতিকে সেই বিষয়টো পাঠ্যক্ৰমত অন্তৰ্ভুক্ত হোৱাটো আমি বিচাৰোঁ কিন্তু সমুদ্ৰ কুমাৰ ভট্ছাৰ্যীয়ে তেখেতক আমি শ্ৰদ্ধা কৰোঁ যথেষ্ট তেখেতে কি কাৰণে অকল ভাৰচহৰীয়া ভাওনাৰ কথাটো হঠাৎ কৈ দিলে যিটো সময়ত গুৱাহাটীত উচ্ছেদ অভিযান চলি আছে উচ্ছেদ অভিযানৰ আমি কেতিয়াও চাপোৰ্ট বা বিৰুদ্ধা কৰাৰ কথা নাহে যদি চৰকাৰী ভূমি বেদখল হৈছে তাত উচ্ছেদ হ'বই লাগে কিন্তু কথাটো হৈছে যিটো সময়ত আপোনাৰ হৈ আছে য'ত মেট্ৰিক পৰীক্ষা হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা চলি আছে সেই সময়ত হৈছে সেই ক্ষেত্ৰত তেখেত নিমাত তৃতীয় কথাটো হৈছে উচ্ছেদৰ স্থলীত এগৰাকী কোম্পানীয়ে কৈছে যে মোৰ পঢ়াৰ ইচ্ছা আছিলে কিন্তু পঢ়িব পৰা নাই কাৰণ মোৰ বাৰ্থ চাৰ্টিফিকেটখন নাই সেই ক্ষেত্ৰত তেখেতক ছাত্ৰ সন্থাৰ ফালৰ পৰা মই অন্যৰ কথা নকওঁ সমজ্বলদাৰ নিচিনা এজন জ্যেষ্ঠ ব্যক্তিয়ে কি কাৰণে এই ক্ষেত্ৰত নিমাত সেইটো এটা ৰহস্যৰ বিষয় আৰু তিনি নম্বৰ কথাটো হৈছে যে মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত বৰ্তমান সময়ত যি পেপাৰ আউটৰ দৰে ঘটনা সংঘটিত হৈছে আমি সংবাদ মাধ্যমতে দেখিছোঁ সেই ক্ষেত্ৰতো কিন্তু সমুদলদাৰ কোনো মাত নাই হঠাৎ বাহাৰৰ চহৰীয়া ভাওনাৰ ক্ষেত্ৰত দেখিব আমিও কৈছোঁ বাৰু চহৰীয়া ভাওনা ক্ষেত্ৰত কৈছে আমি ভাল পাইছোঁ লগতে আমি কৈছোঁ যে এন আৰ চিৰ বিষয়টো অন্তৰ্ভুক্ত হওক কিন্তু তেখেতে এইবিলাক কথাত বা এন আৰ চিৰ বিষয়টোৰ ক্ষেত্ৰত এইকাৰণেই মাত মাতা নাই নেকি বা নামাতে নেকি যে কিছুদিন আগতে আচলতে অন্তৰত দুখ পাইছোঁ ক'বলগীয়া আমি বেয়া পাইছোঁ যে হিতেশ দেৱ শৰ্মা ডাঙৰীয়াই তেখেতৰ বিৰুদ্ধে এটা অভিযোগ আনিছোঁ ধনৰ লেনদানৰ অভিযোগ সেই অভিযোগটোৰ সময়ত হিতেশ দেৱশৰ্মাই কৈছিলে যে বজাৰত খবৰ শুনা খবৰ অনুসৰি মই যি টিভি প্ৰত্যক্ষ কৰিছোঁ হিতেশ দেৱশৰ্মাৰ বক্তব্য এতিয়া কথাটো হ'ল তাৰপিছতে আমি সংবাদ মাধ্যমত দেখিছোঁ যে সমোজ্বলাই এটা তাৎক্ষণিকভাৱে প্ৰতিক্ৰিয়া দিছিলে যে মই আদালতৰ ওচৰ চাপিম ন্যায়ালয়ত মানহানি গোচৰ তৰিম কিন্তু আজি প্ৰায় এমাহ হৈ গ'ল অথবা হ'বগৈ হৈছে এতিয়ালৈকে আমি ক'তো কাৰণ তেখেতে গোচৰ তৰিলে নিশ্চয়কৈ ৰাজহুৱা কৰিবই হয় আৰু যদি কৰিছেও ৰাজহুৱা মানে গোচৰ যদি তৰিছে তেতিয়াহ'লে ৰাজহুৱা কৰক কিয়নো আমি নিবিচাৰোঁ কাৰণ এজন ব্যক্তিয়ে সেইদিনাখন কোৱা দেখিছোঁ যে সমুজল কুমাৰ ভট্ছাৰ্য এটা ব্যক্তি নহয় অনুষ্ঠান আমিও কৈছোঁ তেওঁ ব্যক্তি নহয় এটা অনুষ্ঠান কিন্তু সমুদ্ৰৰ নিচিনা এজন ব্যক্তিক যদি কোনোবা এটা অভিযোগ আনে আৰু তেখেতে মানহানী গোচৰটো আজিলৈকে যদি কৰিছে তেতিয়া ৰাজহুৱা কৰক অন্যথাৎ যদি নাই কৰা তেতিয়াহ'লে আমি ভাবিবলৈ বাধ্য হ'ম নেকি যে আচলতে হিতেশ দেৱশৰ্মাই কোৱা কথাটো সঁচা যদি সেয়া সঁচা তেতিয়াহ'লে আমাৰ কাৰণে কিন্তু এটা বৰ ডাঙৰ মানে অপমানসূচক অথবা প্ৰত্যাহ্বানমূলক কাম হ'ব আৰু দ্বিতীয় কথাটো হৈছে যদি নহয় তেতিয়াহ'লে তেখেতে তেখেতক যদি অপমান কৰাৰ কাৰণে এই কামটো কৰিছে বজাৰত শুনা খবৰটোৱেই যদি অপমান কৰে তেতিয়াহ'লে সেইটোৰ বিৰুদ্ধে তেখেতে ব্যৱস্থা হওক আমাৰ এইটো তেখেতলৈকে মুকলিমূৰীয়াকৈ আহ্বান শীঘ্ৰে সমুদ্জ্বলতাই এই ক্ষেত্ৰত ব্যৱস্থা পাব বুলি আমি আশা কৰিছোঁ অন্যথা আমি ভাবিবলৈ বাধ্য হ'ম বা অসমৰ ৰাইজে ভাবিবলৈ বাধ্য হ'ব যে বজাৰত শুনা খবৰটো হিতেশ দেৱশৰ্মাৰ আচলতে সত্য আছে